মই নাভাবোঁ যে তেওঁলোক গুৱাহাটীত আছে আৰু কাৰণ গুৱাহাটীত থাকিলে ডেফিনেটলি তেওঁলোকে পুলিচত যোগাযোগ কৰিলেহেঁতেন প্ৰটেকশ্যন বা আন কিবা কাৰণত আৰু মই আমি যিহেতু আমাৰ এছ আই টিয়ে টেলিফোনবিলাকো ট্ৰেক কৰিব পাৰে মই যিমান দূৰ জানো তেওঁলোক এই মই কথা কোৱা মুহূৰ্তলৈকে অসমত নাই শ্যামকানু মহন্ত অসমত আহিলেও আমি তেওঁক সোধ পোছ কৰিব লাগিব তেওঁক মাতিব লাগিব গতিকে ই এটা আইন আৰু তদন্তৰ প্ৰক্ৰিয়াৰ মাজেৰে গোটেইটো আগবাঢ়িব সেইকাৰণে যিসকলে জুবিনক ভাল পায় তেওঁলোকক মই অনুৰোধ কৰিম যে এই গোটেই ঘটনাটোৰ ঘটনাটোৰ পৰা আমি উৰা বাতৰি বিভিন্ন ধৰণৰ কথা বতৰাৰ মাজেৰে বিভ্ৰান্ত নিজেও হ'ব নালাগে আনকো বিভ্ৰান্ত কৰিব নালাগে অসম চৰকাৰৰ ওপৰত বিশ্বাস ৰাখক এছ আই টিয়ে ভাল কৰি তদন্ত কৰিব আৰু এছ আই টি যদি ক'ৰবাত ব্যৰ্থ হয় আমি চি বি আইলৈকে হ'লেও পঠিয়াম গতিকে আমাৰ দৃষ্টিভংগী স্পষ্ট যে আমি সিদিনাখন কি ঘটনা হৈছিল তাক আমি বিচাৰি উলিয়াম আৰু তাৰ ক্ষেত্ৰত আমি আপোচ নকৰোঁ কিন্তু উৰা বাতৰি বা বিভিন্ন ধৰণৰ বিভ্ৰান্তিকৰ বাতৰিয়ে সকলোকে এক প্ৰকাৰ বেতিবস্ত কৰি ৰাখিব আচল কথাটোত আমি যাব নোৱাৰিম সেইকাৰণে মই ভাবোঁ যে আমি সকলোৱে কিছুদিন এছ আই টিক সহযোগ কৰা উচিত আৰু যেতিয়া আমি সকলোৱে অনুভৱ কৰিম যে এছ আই টিয়ে ভাল কাম কৰিব পৰা নাই তেতিয়া আমি চি বি আইলৈকেও পঠিয়াব পাৰিম সেইকাৰণে আমি অত্যন্ত ধৈৰ্যৰে সৈতে অপেক্ষা কৰিব লাগে ভিচেৰা ৰিপৰ্ট আহিব পষ্টমৰ্টম ৰিপৰ্ট আহিব ছিংগাপুৰৰ পৰা মানুহখিনিক উভতাই আনিব লাগিব সেই সময়ত যোন আছিলে ই এটা প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িব কিন্তু যদি কোনোবাই কয় ইনষ্টেণ্ট জাষ্টিছ লাগিব তেতিয়াহ'লেতো ক'ৰ্টত আমি ফেইল হৈ যাম কাৰণ আদালতেতো আৱেগটো নুবুজিব আদালতে পইণ্ট টু পইণ্ট উত্তৰ বিচাৰিব সেইকাৰণে আদালতক সন্তুষ্ট কৰিব পৰাকৈ এছ আই টিয়ে কাম কৰিব লাগিব আপোনালোক সকলোৱে চৰকাৰক সহযোগিতা কৰক